আজিতো আমাৰ বিধায়ন দলৰ বৈঠক আছে, তাত সকলোৱে কথা কোৱাৰ সুযোগ পাব আৰু তেওঁলোকক কথাখিনি ক'বৰ কাৰণে সুযোগ দিবৰ কাৰণেই আজি বিধায়ন দলৰ বৈঠক আহ্বান কৰা হৈছে। এটাই মাত্ৰ দুখৰ কথা যে অতি কঠিন সময়ৰ মাজেদি আমি দলৰ মানুহখিনিয়ে এই সময়ত দলটোক শক্তিশালী কৰিবৰ কাৰণে কাম কৰি থাকোঁতে দলত দুই এটা আভ্যন্তৰীণ কথা থাকিব পাৰে, ক'ৰবাত ক'ৰবাত মত পাৰ্থক্য হ'ব পাৰে। সেই কথাবিলাক যদি আৰু অকল সংবাদ মাধ্যমতে আলোচনা হয় সেইটোতো দলৰ কাৰণে শুভ লক্ষণ নহয়। আৰু নাই দিব পাৰে, সেইটো মই সভাপতি থকা নথকাটো বা এইটো ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হৈছে যে ৰাজ্যখনৰ প্ৰতি আমাৰ দলটো কিমান দায়বদ্ধ। বৰ্তমান মুখ্যমন্ত্ৰীয়ে যিটো কৈছিলে যে চাকৰি দিব 25 লাখ যুৱক যুৱতীয়ে, ভৱিষ্যত কি হ'ব তৰুণ গগৈ ডাঙৰীয়াক প্ৰশ্ন সুধিব লাগে। এতিয়া সেই 25 লাখৰ হৈ শক্তিশালী কণ্ঠ হিচাপে নিজকে পৰিচয় দিয়া মুখ্যমন্ত্ৰীয়ে এবছৰ পাৰ হোৱাৰ পিছত মাত্ৰ 1% যুৱকক নিবনুৱা চাৰ্টিফিকেট দিছে, এপইণ্টমেণ্ট লেটাৰ দিছে। যদি এবছৰত 1%ে পায়, বাকী 99% যিসকল নিবনুৱা আছে তেওঁলোকৰ কি হ'ব? আমি সেইবিলাক কথাক লৈ চিন্তিত। বৰ্তমান বানাক্ৰান্ত ৰাইজৰ কাষত কংগ্ৰেছ দলৰ যাতে প্ৰতিগ্ৰামী কৰ্মী গৈ থিয় দিব পাৰে আমি সেই কথালৈহে চিন্তিত। বাকী মই সভাপতি থকা নথকাটো মোৰ কাৰণে কেতিয়াও ডাঙৰ কথা নহয়। দলটোত সদায় আছোঁ, সদায় থাকিম, বিভিন্ন পদবীত আছিল, আগলৈও ক'ৰবাত থাকিম। কোৱাৰ অধিকাৰ আছে, কিন্তু এটাহে মই কৈছোঁ যে কোৱাৰ অধিকাৰ আছে য'ত ক'ব লাগে। টেলিভিশ্যনৰ পৰ্দাটো আৰু APCC প্ৰেচিডেণ্ট চেঞ্চ নহয়, য'ত ক'লে হয় তাত ক'লেই হ'ল। জিলা পৰ্যায়ৰ সভাপতি নিৰ্বাচনক লৈ অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে, সেই সম্পৰ্কতো জিতেন্দ্ৰ সিং ডাঙৰীয়াই ক'লেই জিলা পৰ্যায়ৰ সভাপতি যাৰ লগত আলোচনা কৰিব লাগে বুলি। ময়োতো 30 বছৰ সংগঠন কৰিছোঁ, 30 বছৰ সংগঠন অভিজ্ঞতা আছে। কাক নিযুক্তি দিবৰ কাৰণে কাৰ সৈতে আলোচনা কৰিব লাগিব, লখিমপুৰত হ'লে কাৰ সৈতে আলোচনা কৰিম, শিলচৰত হ'লে কাৰ সৈতে আলোচনা কৰিম, ধুবুৰীত হ'লে কাৰ সৈতে আলোচনা কৰিম, এইখিনিতো অভিজ্ঞতা। মই 7জন প্ৰেচিডেণ্টৰ সৈতে কাম কৰিছোঁ আৰু নাই মিছা কথা ছিগনেচাৰ কোনো কৰা নাই। মোকে ফোন কৰি পেলাই কৈছে কেইবাজনো মানুহৰ কিবা কিবি অসন্তুষ্টি আছে আৰু অসন্তুষ্টি হ'ব। যদি মই মনে মনে বহি থাকোঁ, মই যদি আইচক্ৰীম পাৰ্লাৰ খুলি বহি থাকোঁ তেতিয়াতো হুলস্থুল নহয়। এতিয়া আইচক্ৰীম পাৰ্লাৰটো আৰু খুলিব নোৱাৰোঁ, সিদ্ধান্ত যেতিয়া লৈ থাকিম কিছুমান সিদ্ধান্তটো সৰ্বজন গ্ৰহণযোগ্য নহ'ব পাৰে। আজিতো আমাৰ বিধায়ন দলৰ বৈঠক আছে, তাত সকলোৱে কথা কোৱাৰ সুযোগ পাব আৰু তেওঁলোকক কথাখিনি ক'বৰ কাৰণে সুযোগ দিবৰ কাৰণেই আজি বিধায়ন দলৰ বৈঠক আহ্বান কৰা হৈছে। এটাই মাত্ৰ দুখৰ কথা যে অতি কঠিন সময়ৰ মাজেদি আমি দলৰ মানুহখিনিয়ে এই সময়ত দলটোক শক্তিশালী কৰিবৰ কাৰণে কাম কৰি থাকোঁতে দলত দুই এটা আভ্যন্তৰীণ কথা থাকিব পাৰে, ক'ৰবাত ক'ৰবাত মত পাৰ্থক্য হ'ব পাৰে। সেই কথাবিলাক যদি আৰু অকল সংবাদ মাধ্যমতে আলোচনা হয় সেইটোতো দলৰ কাৰণে শুভ লক্ষণ নহয়। আৰু নাই দিব পাৰে, সেইটো মই সভাপতি থকা নথকাটো বা এইটো ডাঙৰ কথা নহয়। ডাঙৰ কথাটো হৈছে যে ৰাজ্যখনৰ প্ৰতি আমাৰ দলটো কিমান দায়বদ্ধ। বৰ্তমান মুখ্যমন্ত্ৰীয়ে যিটো কৈছিলে যে চাকৰি দিব 25 লাখ যুৱক যুৱতীয়ে, ভৱিষ্যত কি হ'ব তৰুণ গগৈ ডাঙৰীয়াক প্ৰশ্ন সুধিব লাগে, এতিয়া সেই 25 লাখৰ হৈ শক্তিশালী কণ্ঠ হিচাপে নিজকে পৰিচয় দিয়া মুখ্যমন্ত্ৰীয়ে এবছৰ পাৰ হোৱাৰ পিছত মাত্ৰ 1% যুৱকক নিবনুৱা চাৰ্টিফিকেট দিছে, এপইণ্টমেণ্ট লেটাৰ দিছে। যদি এবছৰত 1%ে পায়, বাকী 99% যিসকল নিবনুৱা আছে তেওঁলোকৰ কি হ'ব? আমি সেইবিলাক কথাক লৈ চিন্তিত। বৰ্তমান বানাক্ৰান্ত ৰাইজৰ কাষত কংগ্ৰেছ দলৰ যাতে প্ৰতিগ্ৰামী কৰ্মী গৈ থিয় দিব পাৰে আমি সেই কথালৈহে চিন্তিত। বাকী মই সভাপতি থকা নথকাটো মোৰ কাৰণে কেতিয়াও ডাঙৰ কথা নহয়। দলটোত সদায় আছোঁ, সদায় থাকিম, বিভিন্ন পদবীত আছিল, আগলৈও ক'ৰবাত থাকিম। কোৱাৰ অধিকাৰ আছে, কিন্তু এটাহে মই কৈছোঁ যে কোৱাৰ অধিকাৰ আছে য'ত ক'ব লাগে। টেলিভিশ্যনৰ পৰ্দাটো আৰু APCC প্ৰেচিডেণ্ট চেঞ্চ নহয়, য'ত ক'লে হয় তাত ক'লেই হ'ল। জিলা পৰ্যায়ৰ সভাপতি নিৰ্বাচনক লৈ অসন্তুষ্টি দেখিবলৈ পোৱা গৈছে, সেই সম্পৰ্কতো জিতেন্দ্ৰ সিং ডাঙৰীয়াই ক'লেই জিলা পৰ্যায়ৰ সভাপতি যাৰ লগত আলোচনা কৰিব লাগে বুলি। ময়োতো 30 বছৰ সংগঠন কৰিছোঁ, 30 বছৰ সংগঠন অভিজ্ঞতা আছে, কাক নিযুক্তি দিবৰ কাৰণে কাৰ সৈতে আলোচনা কৰিব লাগিব, লখিমপুৰত হ'লে কাৰ সৈতে আলোচনা কৰিম, শিলচৰত হ'লে কাৰ সৈতে আলোচনা কৰিম, ধুবুৰীত হ'লে কাৰ সৈতে আলোচনা কৰিম, এইখিনিতো অভিজ্ঞতা। মই 7জন প্ৰেচিডেণ্টৰ সৈতে কাম কৰিছোঁ আৰু নাই মিছা কথা ছিগনেচাৰ কোনো কৰা নাই। মোকে ফোন কৰি পেলাই কৈছে কেইবাজনো মানুহৰ কিবা কিবি অসন্তুষ্টি আছে আৰু অসন্তুষ্টি হ'ব। যদি মই মনে মনে বহি থাকোঁ, মই যদি আইচক্ৰীম পাৰ্লাৰ খুলি বহি থাকোঁ তেতিয়াতো হুলস্থুল নহয়। এতিয়া আইচক্ৰীম পাৰ্লাৰটো আৰু খুলিব নোৱাৰোঁ, সিদ্ধান্ত যেতিয়া লৈ থাকিম কিছুমান সিদ্ধান্তটো সৰ্বজন গ্ৰহণযোগ্য নহ'ব পাৰে।